নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছোঁ ব্ৰেকিং নিউজ স্বাধীনতা দিৱসত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবাটাও বৃহৎ ঘোষণা কৰিছে এক নম্বৰ ঘোষণাটো হৈছে সকলো টেট শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰা হ'ব দুই নম্বৰ ঘোষণা হৈছে বহুবিবাহ বন্ধ কৰাৰ বাবে প্ৰণয়ন কৰা হ'ব কঠোৰ আইন তৃতীয় ঘোষণা হৈছে দুৰ্গা পূজাৰ পূৰ্বে মুকলি হ'ব জুৰুদৰ উৰণ হেতু তৃতীয় নম্বৰ ঘোষণা হৈছে তিনি ছেপ্টেম্বৰত মুকলি কৰা হ'ব মালিগাঁৱৰ উৰণ হেতু আৰু চতুৰ্থ নম্বৰ ঘোষণা হৈছে অতি সোনকালেই ৰাজ্যত 22,000 নতুন নিযুক্তি দিয়া হ'ব পৰৱৰ্তী খবৰটো হৈছে চৰকাৰী বিষয়াই আপোনাৰ কাম কৰি নিদিলে কটা যাব দৰমহা অভিযোগ দিয়াৰ লগে লগে বিষয়াজনৰ দৰমহা কৰ্তন কৰিব চৰকাৰে আজি মুখ্যমন্ত্ৰী শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এই মুহূৰ্তত জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী বিষয়াসকলক লৈ এক কঠোৰ সকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই কৈছে আপোনালোকৰ অভিযোগ পোৱাৰ মাত্ৰেই অভিযোগে শীঘ্ৰেই কৰি দিব আপোনাৰ কাম চৰকাৰী বিষয়াজনে আপোনাৰ কাম কৰি নিদিয়াৰ বাবে অভিযোগ কৰ্তন কৰিব বিষয়াজনৰ দৰমহা অভিযোগে লগে লগে কৰ্তন কৰিব সেই বিষয়াজনৰ দৰমহা যিজন বিষয়াই আপোনাৰ কাম নকৰিব কামত বিলম্ব কৰাৰ বাবেই চৰকাৰী বিষয়াজনৰ দৰমহাৰ পৰা কৰ্তন কৰা হ'ব দৰমহা চৰকাৰী বিষয়াই চাহ খাবলৈ পইচা খুজিলেই এটকাও নিদিব এবাৰ জনসাধাৰণলৈ এই সতৰ্কবাণী দিছে হিমন্ত বিশ্ব শৰ্মাই হাতযোৰ কৰি ৰাইজক অনুৰোধ জনাইছে চৰকাৰী বিষয়াক ধন নিদিব আন এটা খবৰ হৈছে যেতিয়ালৈকে এইখন চৰকাৰ থাকিব সাংবিধানিক প্ৰমূল্যবোধ গণতন্ত্ৰ ৰক্ষা কৰা অসম্ভৱ দেশৰ স্বাধীনতা দিৱস উদযাপনৰ মুহূৰ্তত গণতান্ত্ৰিক ব্যৱস্থাৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা চাৰিটা প্ৰশ্ন দাঙি ধৰা হৈছে ইয়াক উত্তৰ দিছে যুৱনেতা প্ৰণৱজ্যোতি চেতিয়াই প্ৰশ্ন এক নম্বৰ স্বাধীনতাৰ 76 বৰ্ষত আমাৰ দেশ আজি এক অস্বাভাৱিক সংকটৰ গৰাহত এতিয়া আমাৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান কি বুলি আপুনি ভাবে উত্তৰ দিছে বৰ্তমান সময়ত গণতন্ত্ৰ ভয়াৱহ সংকটত এইটোৱেই দেশৰ আটাইতকৈ ডাঙৰ সংকট শাসকীয় চৰকাৰখনৰ 84টাই দেশৰ সংবিধানৰ মৌলিক গাঁথনিৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে দ্বিতীয় নম্বৰ প্ৰশ্ন হৈছে গণতন্ত্ৰৰ লগত অৰ্থনৈতিক সমতাৰ প্ৰশ্নটো আপুনি কেনেকৈ চাব উত্তৰটো হৈছে অৰ্থনৈতিক সমতা নাইকিয়া কৰি গণতান্ত্ৰিক মূল্যবোধ হত্যা কৰি কেৱল পুঁজিপতিৰ সুৰক্ষাৰ স্বাৰ্থত উটি পৰি লাগিছে এইখন চৰকাৰ ই গণতন্ত্ৰৰ বাবে ভাবুকি কেৱল দুটা শ্ৰেণীৰ সৃষ্টি কৰিব বিচাৰিছে এটা হৈছে অতি ধনী আৰু আনটো হৈছে আনৰ হাতলৈ চাই জীয়াই থকা অতি দৰিদ্ৰ যিয়ে খাই জীয়াই থকাৰ বাবে অন্য কথা ভাবিব নোৱাৰে তৃতীয় নম্বৰ প্ৰশ্নটো হৈছে এই যে বৰ্তমান চৰকাৰে নিৰ্বিচাৰে ৰাজহুৱা সম্পদ আৰু সম্পত্তিবোৰ ব্যক্তিগত পুঁজিপতি গতাই দিছে তাৰ ভৱিষ্যত পৰিণাম কি হ'ব বুলি ভাবে ইয়াৰ উত্তৰো দিছে উত্তৰ হৈছে সকলো ৰাজহুৱা খণ্ডৰ সম্পদ পুঁজিপতিক গতাই দিয়াৰ যি চক্ৰান্ত চলিছে তাৰ উদাহৰণ লাভত চলি থকা জাগিৰোড পেপাৰ মিলটো আজি বিভিন্ন স্থানত হাজাৰ হাজাৰ বিঘা মাটি পুঁজিপতি বনিয়াক গতাই দি ভূমিৰ অধিকাৰ হস্তান্তৰ কৰাৰ যি ষড়যন্ত্ৰ চলিছে ই জাতিটোক অন্ধকাৰৰ দিশলৈ লৈ যাব কাৰণ মাটি থাকিলেহে জাতি থাকিব যি জাতিৰ দখলত মাটি নাই সেই জাতি এনেই নিঃশেষ হৈ যাব এদিন চতুৰ্থ নম্বৰ প্ৰশ্নটো হৈছে আজিৰ পৰিস্থিতিত আমি কেনেকৈ সাংবিধানিক প্ৰমূল্য আৰু গণতান্ত্ৰিক অনুষ্ঠানৰ সমূহৰ স্বতন্ত্ৰতা ৰক্ষা কৰিম ইয়াৰ উত্তৰো দিছে উত্তৰটো হৈছে যেতিয়ালৈকে এইখন চৰকাৰ থাকিব সাংবিধানিক প্ৰমূল্যবোধ গণতন্ত্ৰ ৰক্ষা কৰা অসম্ভৱ ৰাইজ সজাগ হৈ শাসনৰ গাদীৰ পৰা বিজেপিক আঁতৰাব নোৱাৰিলে তাৰ ফল জনতাই ভুগিয়েই থাকিব লাগিব